ফিল্ম নতুনটা ভিডিওত আপোনাক আপোনাৰ স্বাগতম আশা কৰো আপোনালোক ভালে আছে আৰু এতিয়া আমি আগবাঢ়ি যাওঁ কালি কি ধৰণে ট্ৰেড কৰিব লাগিব তাৰ সুপাৰ টেবুল আজি যদি সুপাৰ টেবুল আপোনালোকে যদি নোটিচ কৰিছে কালি দিয়া একজেক্টলি পইণ্ট টু পইণ্ট ডট টু ডট একজেক্টলি কাম কৰিছে আজিও সুপাৰ টেবুল লৈছোঁ আপোনালোকে চাই লওক কেনেকৈ ট্ৰেড কৰিব লাগিব আহক আপোনালোকে দেখুৱাই দিম ইয়াত আপোনালোকে চাব পাৰে কি ধৰণে আমি ট্ৰেড কাইলৈ প্লেন আপ কৰিব লাগিব যিহেতু এটা ভাল পজিটিভ নিউজ আহিলে যে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ দামোদৰ দাস মোদী তেখেতে লিড কৰিব যোনটো এলায়েন্স ফৰ্ম হৈছে এন ডি এ যোনটো এলায়েন্স ফৰ্ম হৈছে তেখেতে লিড কৰিব অৰ্থাৎ তেখেতে পি এম হিচাপে শপত গ্ৰহণ কৰিব অন 8 জুন চ' ডেট ইজ অলছ' এ বুলিছ নিউজ চ' সেইটো কাৰণে আমাৰ ইয়াত কাইলৈ বুলিছ মোমেণ্টাম দেখা পাম বেষ্ট অন এইখিনি লেভেলছ আপোনালোকে ট্ৰেড কৰিব ন' ডাউট এট দ্য লাষ্ট মোমেণ্টত হয়তো আমি ডাউন চাইডৰ এটা দেখা পাব পাৰোঁ বাট অভাৰঅল ভিউ বুলিছ থাকিব এইখিনি লেভেলছ 23,128 22,970 22,278 22,372 22,186 22,192 22,192 22,180 ঠিক আছে চ' এইখিনি হ'ব ইম্পৰ্টেণ্ট লেভেলছ বেছড অন প্ৰাইজেকশ্যন আৰু যোনটো মোক এটা এনালিচিছ দিওঁ আগৰ ভিডিঅ'ত সেইধৰণে আপোনালোকে ট্ৰেড কৰোঁ আৰু বাকী আমি যদি ফাইনেঞ্চিয়েল এডভাইজাৰ বিফৰ টেকিং এনি ট্ৰেড কনচাল্টিং ফাইনেঞ্চিয়েল এডভাইজাৰ আজি যদি মানে আছে লগ পাম নতুন ভিডিঅ'ত টিল দেন কিপ ট্ৰেডিং